অবশেষত মূৰদোৱালে পতঞ্জলীয়ে সৰ্বোচ্চ ন্যায়ালয়ৰ সন্মুখত নতশিৰ পতঞ্জলীৰ পৰিচালন সঞ্চালক খোৱা বিজ্ঞাপনেৰে সমগ্ৰ দেশবাসীক আভুৱা ভাৰি আহিছিল ৰামদেৱৰ পতঞ্জলীয়ে পতঞ্জলীয়ে নিজৰ ঔষধে ৰোগ নিৰাময় কৰিব বুলি বিভ্ৰান্তিকৰ দাবী কৰি দেশ আৰু দেশবাসীক প্ৰতাৰণা কৰিছে এই ঔষধৰ কোনো সুনিৰ্দিষ্ট প্ৰমাণ নাই হয় অবশেষত পতঞ্জলীৰ পৰিচালন সঞ্চালক তথা যোগগুৰু ৰামদেৱৰ সহযোগী আচাৰ্য বালকৃষ্ণই কোম্পানীটোৰ ভুল বিজ্ঞাপনৰ বাবে উচ্চতম ন্যায়ালয়ত নিঃচৰ্ত ক্ষমা প্ৰাৰ্থনা বিচাৰিছে যোৱা মঙলবাৰে উচ্চতম ন্যায়ালয়ে পতঞ্জলী বিজ্ঞাপন গোচৰত ৰামদেৱ আৰু বালকৃষ্ণক চমন দিছিল ইয়াৰ পিছতে বুধবাৰে শপতনামাৰে ক্ষমা খুজিছে ৰামদেৱ বালকৃষ্ণই আদালতত দাখিল কৰা এখন চুটি শপতনামাত বালকৃষ্ণই লিখিছে কোম্পানীটোৰ বিজ্ঞাপনত আপত্তিজনক ভাষাৰ বাবে তেওঁ দুঃখিত উচ্চতম ন্যায়ালয়ে আদালত অৱমাননাৰ অভিযোগ তুলি ৰামদেৱৰ ফাৰ্ম পতঞ্জলীলৈ জাননী জাৰি কৰিছিল কিন্তু সেই জাননীৰ কোনো সঁহাৰি নোপোৱাত আদালত ক্ষুব্ধ হৈ পৰিছিল মঙলবাৰে ন্যায়াধীশ হিমা কোহলি আৰু ন্যায়াধীশ আহছাদুদ্দিন আমানুলাৰ বিচাৰপীঠে ৰামদেৱ আৰু বালকৃষ্ণক আদালতত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়ে অহা 2 এপ্ৰিলত আদালতত হাজিৰ হ'বলৈ কোৱা হয় ৰামদেৱ আৰু বালকৃষ্ণক পূৰ্বৰ গোচৰত উচ্চতম ন্যায়ালয়ে পতঞ্জলী কৰ্তৃপক্ষ আৰু বালকৃষ্ণলৈ জাননী প্ৰেৰণ কৰি তেওঁলোকৰ বিৰুদ্ধে আদালত অৱমাননাৰ গোচৰ কিয় দাখিল কৰা নহ'ব জানিবলৈ বিচাৰিছিল মঙলবাৰে উচ্চতম ন্যায়ালয়ৰ দুজনীয়া ন্যায়াধীশৰ বিচাৰপীঠে কয় যে এতিয়ালৈকে কিয় জাননীৰ প্ৰতি সঁহাৰি দিয়া নাই পতঞ্জলীয়ে আমি কোম্পানীটোৰ পৰিচালন সঞ্চালকক পৰৱৰ্তী শুনানিৰ তাৰিখত আদালতত উপস্থিত থাকিবলৈ নিৰ্দেশ দিছোঁ বিগত বৰ্ষৰ নৱেম্বৰ মাহত উচ্চতম ন্যায়ালয়ে পতঞ্জলীক বিভিন্ন ৰোগৰ প্ৰতিকাৰ হিচাপে নিজৰ ঔষধ সন্দৰ্ভত বিভ্ৰান্তিকৰ আৰু ভুৱা বিজ্ঞাপনৰ বিৰুদ্ধে সকীয়াই দিছিল লগতে মৌখিকভাৱে জনোৱা হৈছিল যে জৰিমনাও হ'ব পাৰে ফেব্ৰুৱাৰী মাহত উচ্চতম ন্যায়ালয়ে সেই গোচৰতে কেন্দ্ৰক সমালোচনা কৰিছিল গোচৰৰ শুনানিৰ সময়ত উচ্চতম ন্যায়ালয়ে পৰ্যবেক্ষণ কৰে যে এনে বিজ্ঞাপনৰ দ্বাৰা সমগ্ৰ দেশক বিপথে পৰিচালিত কৰা হৈছে সেই সময়ত উচ্চতম ন্যায়ালয়ৰ মন্তব্য আছিল এনেধৰণৰ চৰকাৰে চকু মুদি বহি আছে এয়া বৰ দুৰ্ভাগ্যজনক চৰকাৰে তৎকালীন ব্যৱস্থা ল'ব লাগে উল্লেখযোগ্য যে ৰামদেৱৰ সংস্থাৰ বিৰুদ্ধে ভাৰতীয় চিকিৎসা সংস্থা চমুকৈ IMA গোচৰ তৰিছিল পতঞ্জলী কেইবাটাও বিজ্ঞাপনত এলোপেথিক মেডিচিন আৰু চিকিৎসকক অৱমাননা কৰা বুলি অভিযোগ উত্থাপন কৰিছে IMAয়ে ইয়াৰ উপৰিও বিজ্ঞাপনৰ জৰিয়তে সাধাৰণ জনতাক বিপথে পৰিচালিত কৰাৰ অভিযোগ উত্থাপন হৈছিল অভিযোগ উত্থাপন হৈছিল যে ৰামদেৱৰ পতঞ্জলীয়ে কোভিড প্ৰতিৰোধ নোহোৱা স্বত্তেও কেৱল কৰোনিল কিট বিক্ৰী কৰিয়েই 250 কোটিৰো অধিক টকা লাভ কৰিছিল IMAয়ে লগতে অভিযোগ কৰিছিল যে ইয়াৰ বাবে বিভ্ৰান্তিকৰ আৰু মিছা বিজ্ঞাপন প্ৰচাৰ চলোৱা হৈছিল যোৱা বছৰ নৱেম্বৰ মাহত এই গোচৰৰ শুনানি চলি থকাৰ সময়ত উচ্চতম ন্যায়ালয়ে নিজৰ পৰ্যবেক্ষণত কৈছিল যে পতঞ্জলী আয়ুৰ্বেদে বিভ্ৰান্তিকৰ আৰু মিছা বিজ্ঞাপন বন্ধ নকৰিলে জৰিমনা ভৰিব লাগিব আৰু অৱশেষত উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত মূৰদোৱালে পতঞ্জলীৰ পৰিচালন সঞ্চালকৰ লগতে বাবা ৰামদেৱেও কিন্তু এনে বহু বিতৰ্কৰ সৃষ্টি কৰা অবাধ্য ৰামদেৱক বিজেপি চৰকাৰে নাকি লগাব পাৰিবনে নোৱাৰে সেয়া পৰৱৰ্তী সময়তহে স্পষ্ট হৈ পৰিব ভিডিঅ' এডিটৰ ৱাৰীৰ সহযোগত নেশ্যনেল ডেস্ক নৰ্থ ইষ্ট নাও